এইডোখৰ পৰাই লৈ গৈছে সিহঁতক। মই এইডোখৰতে ৰখিব কৈছিলোঁ। তাৰপিছত মই অহালৈকে মানে ময়ো আহি পাইছোঁ, লগে লগে গাড়ীখন মোৰ ওচৰেদি গুচি গৈছে স্পীডত। পিছে পিছে দৌৰিলোঁ মই, একদম সৌ আমাৰ এই তিনিআলিলৈকে দৌৰিলোঁ। নাই, গাড়ীখন বহুত স্পীড চলাইছিলে, মই ৰখাব নোৱাৰিলোঁ। আমি বেলেগ ফালে বিচাৰি লাভ নাই, এইফালে যাব লাগিব। তুমি মোৰ লগত যাব লাগিব কিন্তু পটেষ্ট। মই যাবলৈ ৰেডি আছোঁ আপোনাৰ লগত। ঠিক আছে বাৰু, বৰুৱা গাড়ীখন সেইফালৰ পৰা আনা, আমি সেইফালে চিধা যাব লাগিব। আজি কিন্তু আমি ইয়াৰ পৰা পলাবই লাগিব, কেনেবাকে কিবা এটা কৰি হ'লেও ৰছীবোৰ খুলিব লাগিব। তোমালোকে নিজে নিজে চেষ্টা কৰাচোন ফেদাই বাবু, ডালিমগুটি বা। আমি যদি পলাব পাৰোঁ যেনে তেনে ইয়াৰ পৰা বাচিলোঁ আৰু। পলাবলৈ ভয়ো লাগিছে অলপ অলপ ধুন দাদা, দেখিছে নাই কিমান ডাঙৰ ডাঙৰ বন্দুক আছে সেইটাৰ ওচৰত। আমাক যদি মাৰি পেলাই বন্দুকে গুলি মাৰি কি হ'ব তেতিয়া? মোৰো সেইকাৰণে ভয় লাগিছে ধুনু, যদি বন্দুকে গুলি মাৰি দিয়ে আমাৰ গোটেইকেইটাকে। ইমান চিঞৰি চিঞৰি কেলৈ কথা পাতিছা তোমালোকে, লাহেলাহে কথা পাতা, কেনেবাকে যদি আমাৰ কথা প্লেনিং শুনিবলৈ হয় আমাক গোটেইকেইটাকে মাৰি পেলাব। ইমান টাইটকৈ বান্ধিছে, কি যে হ'ব আজি যদি পলাই যাব নোৱাৰোঁ, আমাক বিক্ৰী কৰি পেলাব। মোৰ বহুত ভয় লাগিছে ধুনু ডালিমগুটি বা, কি হ'ব এতিয়া যদি পটেশ্বৰ দাদা আহি আমাক বচালে হয়? তোমালোকে চিন্তা নকৰিবা ৰ'বা, আমাক বিক্ৰী কৰিব নোৱাৰে ইমান সহজে, আমি কিবা এটা প্লেনিং বনাব লাগিব, মই কিবা এটা ভাবিম ৰ'বা। এইয়া চাই লওক, গড়বড় পাণ্ডেৰ মাল গড়বড় নহয়, কথা গড়বড় নহয়। বস্তু বাৰু ঠিকে আছে, দাম দৰটোহে কেনেকে লগাইছে বা আপুনি? আরে ভাই, দাম দরের কথা পিছত হব, আগতে বস্তু চাই লোক না। ইনজেকশন লগুয়া নাই নেকি বারু? বস্তুবিলাক দেখুন সরু সরু লাগিছে। আরে ভাই, আপনার কোনটো পছন্দ হয়েছে লোক না? ইনজেকশন আমার ইয়াতে আছে, মারি পঠাম, চিন্তা নকৰিব, গছৰ পৰা পাৰিয়না ফল হয়। মিষ্টাৰ গড়বৰ পাণ্ডে, সেই প্ৰথমৰটো ল'ম, দাম কিমান লগাব আপুনি? আৰে ভাই, ইমান লৰালৰি কেলে, আহক না, লগতে খাওঁ দুপেগমান, দাম দৰ কথাও পাতিম নে কি কয়? তাৰপিছত বেচিব, আজিকালি দেখাই থাকে নহয় কিবা কিবি যে ইনজেকশ্যন ওলাইছে, দিলে সোনকালে ডাঙৰ হৈ যায় তেনেকুৱা ইনজেকশ্যন। কিন্তু এইটো আমি খাবলৈ নিদিওঁ, আমাৰ হাতত বেছি সময় নাই, এতিয়া কাষ্টমাৰ লৈছে, আমাক লৈ যাব। আমি ভয় কৰি কান্দি বহি থাকিলে নহ'ব, আমি সাহস কৰিব লাগিব ধুনু, সাহস কৰা, নিজে খুলিব চেষ্টা কৰা, ডালিম দিবা তুমি চেষ্টা কৰা, বাবু তুমি ভয় নকৰিবা, ৰছীডাল খুলিব চেষ্টা কৰাচোন, এজনে যদি আমি খুলিব পাৰোঁ কাম হৈ গ'ল। মই ইনজেকশ্যন লগাব নোৱাৰো, তই লগাবি, মই নোৱাৰো তই লগাবি, মই নোৱাৰো তই লগাবি, মই নোৱাৰো তই লগাবি। গব্বৰ ভাই, এবাৰ বিক্ৰী হোৱা বস্তু কিন্তু ঘূৰাই লোৱা নহ'ব, আমাৰ বস্তুত আছে নো ৰিটাৰ্ণ পলিচি। চিন্তা নকৰিব গব্বৰ পাণ্ডে, আপোনাৰ ফ্ৰেছ বস্তুত মোৰ কোনো সন্দেহ নাই। হয় ছাৰ, যোনডোখৰ দেখাইছিলে লোকেশ্যন সেইডোখৰতে আছোঁ আমি। নাই ছাৰ, একো পোৱা নাই। হয় হয়,
অঁ অঁ হয় নেকি? ঠিক আছে বাৰু, আপুনি ইনফৰ্মেশ্যনটো হোৱাটছএপ কৰি দিয়কচোন মোক। সিহঁতক বিচাৰি ওলোৱাটো ইমান সহজ নহ'ব প্ৰতেষ্ঠ। সিহঁতক যদি মই ঘূৰাই আনিব নোৱাৰোঁ, মোৰ নাম প্ৰতেষ্ঠ নহয়, এইটো মোৰ প্ৰটিন শ্বেক খোৱা বডি নহয়, ভীমকল খোৱা বডি, ভীমকল। ৰাস্তা দেখোন চিনি হোৱা নাই, আমি কোনফালে যাম? চব দেখোন কিবা ভুলভুলাইয়া নিচিনা হৈছে। চিধা চিধি গৈ থাকোঁ ব'লা, আমি কোনোবা এফালে হ'লেও দৰ্জা থাকিবই, দৰ্জা খুলি আমি লৰ মাৰিম। সেইফালে দেখোন আৰু বেছি বাকচৰ নিচিনাহে আছে, ক'তো দৰ্জাই নাই। আমি যদি ক'ৰবাত গৈ ৰুমত সোমাওঁগৈ তেতিয়া আৰু ওলাব নোৱাৰিম। চিধা চিধা গৈ থাকোঁ ব'লা, যি হ'ব দেখা যাব। সেইখন দৰ্জা দেখিছা? সেইখন দৰ্জা খুলিলে আমি বাহিৰলৈ যাব পাৰিম চাগে। তোমালোকে ঢুকি নাপাবা, মই খোলো ৰ'বা। ডাকু গড়বড় পাণ্ডের লগত গড়বড়ই না হবা। বস বস দিয়ে দিয়ে দিও নাকি? না রে বাবা মা, গুলিয়া দিব না লাগে। ইহাত গোটেই কিটাকে আজিয়েই পঠিওয়া ব্যবস্থা কর, নহলে সজাৰ ভিতৰৰ পক্ষী সজাৰ পৰা উৰি গুচি যাব। প্লিজ আপোনাক ভয় ধৰিছোঁ, আমাক এৰি দিয়ক, আমাক যাবলৈ দিয়ক। প্লিজ প্লিজ আপোনাক ভয় ধৰিছোঁ, আমাক যাবলৈ দিয়ক ঘৰলৈ। না ৰে বাবা না, ভৰি নুচুৱে ডাঙৰ মানুহৰ লৈ যায় হেঁতক। আজিয়ে মই পঠিওৱা ব্যৱস্থা কৰি আছো। ঠিক আছে হ'ব বাৰু, মই এফালে লিংক এটা পাইছোঁ, মই যাম বিচাৰি সিহঁতক। আমিও যাম ৰ'বা প্ৰতেশ্বৰ, আমাৰ হাতত সময় কম আছে, আহক বিচাৰ দাম মিহিদা, দেৰিকৈ লাভ নাই। ৰবি প্ৰতেশ্বৰা, মই যাম। ঐ এতিয়া ক'লৈ যাব ওলাইছ? ঘৰত থাক, ছোৱালী মানুহ যাব নালাগে এইবোৰত। আজি কিবা এটা যেন ভাল খবৰ পাওঁ আমি, সিহঁতে ঘূৰি আহে যেন আৰু প্ৰাৰ্থনাই কৰিছোঁ তাকে। মোৰ হাতত পাব লাগিছিলে সেইকেইটা, উলিয়াই দিলোঁ হয় মুখে চুখে গুড়িটো। যদি সঁচা হয় আমাৰ ধুনু ডালিমগুটি ফেদাই বাবু গোটেইকেইটাকে বিচাৰি আনিব পৰা যাব। তাৰমানে তোমালোককো কিডনেপ কৰি লৈ আহিছে, আমাকো কিডনেপ কৰি লৈ আহিছে, কিন্তু তুমি কেলে পেণ্ট পিন্ধা নাই ন? তাৰমানে আমাৰ নিচিনা তোমালোককো কিডনেপ কৰি লৈ আহিছে। মই বাহিৰত সৰু পেণ্টটো মেলিব গৈছিলোঁ গা ধুই, তাৰপৰাই মোক উঠাই লৈ আহিছে, মই কাপোৰ পিন্ধিবই নাপালোঁ গা ধুই উঠি, মোক বিক্ৰীও কৰি দিলে, মই কথা পতা শুনিছোঁ অকণমান আগত। মানুহজন বহুত বেয়া, বহুত বেয়া, আমি পলাবলৈ চেষ্টাও কৰিছিলোঁ, আমাক ধৰি বান্ধি আনি ইয়াতে আকৌ সোমাই থ'লে। আমি কিবা এটা কৰিব লাগিব, আমি কিবা এটা কৰিব লাগিব, নহ'লে আমাৰ গোটেইগালকে বেজী দিব আৰু বেহুচ হৈ যাম, আমি ঘূৰি নাপাম, আমাক এনেকৈ উঠালে গুচি যাব। শুনা তোমালোকে, মোৰ ওচৰত ভাল আইডিয়া এটা আছে, শুনা, মই অকণমান আগত বস্তু এটা দেখিলোঁ ইয়াতে। ডালিমগুটিৰ লগত আৰু ল'ৰা ছোৱালী আছে, তাৰমানে আমাৰ ধুনু ডালিমগুটিহঁতৰ লগত
আৰু বেলেগ ল'ৰা ছোৱালীবিলাককো কিডনেপ কৰি আনি থৈছে। মোৰ সহ্য হোৱা নাই মিহিদা, মন গৈছে খিৰিকীখন ভাঙি সোমাই যাওঁ। একমাত্ৰ তুমি ডালিমগুটি আৰু ল'ৰা ছোৱালীকেইটাৰ জীৱনৰ খাতিৰত মই নোসোমাওঁ এনেকৈ, নহ'লে এতিয়ালৈকে মই সোমাই গ'লোঁ ঘৰৰ ভিতৰত। শব্দ শুনা যেন লাগিলে, কোনোবা অহা নাইতো মনে মনে, কেনেকৈনো আহিব? আমাৰ মেইন গেটখনত কাৰেণ্ট লগাই থোৱা আছে, চুইচটো অন কৰা আছে, যোন আহিব গেটখনত কাৰেণ্ট লাগি ফচিব।